নমস্কাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। তিনিচুকীয়া জিলাৰ নগাজান বজালনীত লাংকাছী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰঞ্জিত কুমাৰ বৰাৰ নেতৃত্বত গৌধনসহ বাহন জব্দ। দুখন চেভ্ৰলেট বাহনৰ ভিতৰত কেইবাখনো ভুৱা নম্বৰ প্লেটৰ লগতে গৌধন বন্ধা ৰছী উদ্ধাৰ কৰে আৰক্ষীয়ে। বাহনকেইখন আৰক্ষীৰ বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈ দুৰ্ঘটনাগ্ৰস্ত হোৱাত আৰক্ষীৰ বাহনখন বেয়াকৈ ক্ষতিগ্ৰস্ত হয়। উক্ত বাহনকেইখনৰ ভিতৰত সৰবৰাহ কৰি নিয়া অৱস্থাত দুটা গৌধন উদ্ধাৰ কৰিছে আৰক্ষীয়ে। আটকাধীন চেভ্ৰলেট বাহন দুখনৰ নম্বৰ হৈছে AS 068-7044, AS 06G 1746 আৰু ভুৱা নম্বৰ প্লেটকেইখনৰ নম্বৰ হৈছে AS 06F 5494, AS 04M 5601 আৰু AS 06F 5494। ইতিমধ্যে আৰক্ষীয়ে উক্ত ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আটক কৰিছে। আটকাধীন ব্যক্তি দুজন ক্ৰমে ডিব্ৰুগড়ৰ চালখোৱাৰ ঘৰবন্দী চুকৰ ৰুস্তম আলী বয়স 24 আৰু ইমৰাণ আলী বয়স 34 বছৰ। পুনৰ জনাইছোঁ এটা ব্ৰিক ব্ৰেকিং নিউজ। তিনিচুকীয়া জিলাৰ নগাজান বজালৰিত লাংকাছী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰঞ্জিত কুমাৰ বৰাৰ নেতৃত্বত গৌধনসহ বাহন জব্দ কৰা হৈছে। দুখন চেভ্ৰলেট বাহনৰ ভিতৰত কেইবাখনো ভুৱা নম্বৰ প্লেটৰ লগতে গৌধন বন্ধা ৰছী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। বাহনকেইখন আৰক্ষীৰ বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈ দুৰ্ঘটনাগ্ৰস্ত হোৱাত আৰক্ষীৰ বাহনখন বেয়াকৈ ক্ষতিগ্ৰস্ত হয়। উক্ত বাহনকেইখনৰ ভিতৰত সৰবৰাহ কৰি নিয়া অৱস্থাত উদ্ধাৰ হৈছে দুটাকৈ গৌধন। আটকাধীন চেভ্ৰলেট বাহন দুখনৰ নম্বৰ হৈছে AS 06H 7044 আৰু AS 06G 1746। ইফালে ভুৱা নম্বৰ প্লেটকেইখনৰ নম্বৰ হৈছে AS 06F 5494, AS 04M 5601 আৰু AS 06F 5494। ইতিমধ্যে আৰক্ষীয়ে উক্ত ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আটক কৰিছে। আটকাধীন ব্যক্তি দুজন ক্ৰমে ডিব্ৰুগড়ৰ চালখোৱাৰ ঘৰবন্দী চুকৰ 24 বছৰীয়া ৰুস্তম আলী আৰু 34 বছৰীয়া ইমৰাণ আলী। নিউজ ডেস্ক ৰিপৰ্ট, IND 365।